हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल स्माइल विद निहारिका। आपनालोकर सकलोरे ভালনে? ময়ো ঠিকে আছো। তো আজি ভাবিছো আপনালোকৰ লগত এটা স্কিন কেয়ার প্রোডাক্টৰ বিষয়ে মই ডিসকাস কৰিম। আপনালোকে বহুতে মোক সুধি আছে যে বা মোৰ ইমান পিগমেন্টেশ্যনৰ ইস্যু হৈছে, পিম্পলছৰ ডার্ক সার্কলস ঢেৰ মানে কথা আপনালোকে সুধে যে বা কেনেকৈ আপনি কিয়র কৰিব পাৰো, তাৰ ওপৰত এটা ভিডিও বনাব। তো এটা এটা রিকুয়েস্টেড ভিডিও হয়। তো মই ভাবিছো আপনালোকৰ লগত আজি মই যিটো এতিয়াৰ মানে একদম ডাঙৰ এটা ইস্যু হৈছে, হেতু হৈছে পিগমেন্টেশ্যন। এতিয়াৰ দিনত প্রত্যেক গৰাকী মানুহৰে মানে মহিলা হওক পুৰুষ হওক সকলোৰে পিগমেন্টেশ্যনৰ ইমানেই ইস্যু হৈছে নহয়, আৰু ডে বাই ডে আপোনাৰ পিগমেন্টেশ্যনৰ ইস্যুটো বাঢ়ি গৈহে আছে, তাৰ পৰা কোনো কিয়ৰ হোৱা হ'ব পৰা নাই এতিয়ালৈকে। তো মই সেইটোৱে ভাবিছোঁ পিগমেন্টেশ্যনৰ ওপৰতে আজি এই ভিডিঅ'টো ডেডিকেট কৰিছোঁ মই, আৰু আপোনালোকে যাৰ যাৰ প্ৰব্লেম আছে তেওঁলোকে ইয়াৰ এটা চলিউশ্যনো পাব। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ফাৰ্ষ্ট আপোনালোকে এইটো জানিব লাগিব যে পিগমেন্টেশ্যননো হয় কি। পিগমেন্টেশ্যন হৈছে আমাৰ যিটো নেচাৰেল যিটো স্কিনৰ কালাৰ, তাৰ কালাৰ মানে স্কিন টোনটো যেতিয়া ডাৰ্ক হৈ যায়, মানে আপোনাৰ অৰিজিনেল যিটো স্কিন কালাৰ তাৰ পৰা যেতিয়া স্কিনৰ কালাৰটো চেঞ্জ হৈ যায়, মানে যেতিয়া কলা কলা ডাৰ্ক টাইপ হয় আৰু আপোনাৰ পিম্পলছৰ যেতিয়া ডাৰ্ক থাকি যায় আৰু আপোনাৰ ডাৰ্ক চাৰ্কলস এইবোৰত সেই ইছ্যু থাকে নহয়, সেইখিনিয়ে হৈছে পিগমেন্টেশ্যন। এই ফটোখন লগাই দিছোঁ, আপোনালোকে গম পাব পিগমেন্টেশ্যননো কি হয়। কাৰণ বহুতে হয়তো জানে, বহুতে হয়তো নাজানে যে পিগমেণ্টেশ্যননো হয় কি। তো ফাৰ্ষ্ট আপোনালোকে এইটো জানিব লাগিব যে প্ৰব্লেমটোনো হৈছে কি, হয়নে নহয়, তাৰপাছতে চলিউশ্যনটো পাব। আৰু এতিয়াৰ দিনত মানে কি হৈছে ন, পিগমেণ্টেশ্যন হোৱাৰ ৰিজন আমি আমাৰ যিটো আমাৰ ডেইলি ডায়েট, সেই ডায়েটটো ভাল নহয় আৰু টাইমিংবোৰ আমাৰ খেলিমেলি হয় আৰু আমি ফাষ্টফুড খাওঁ। একচুৱেলি মই নিজেও বাহিৰত খানা খাই বহুত ভাল পাওঁ। তো সেইটো এটা ৰিজন হয় পিগমেণ্টেশ্যনৰ। আমি যিটো অইলি খানা খাওঁ বহুত বেছি সেইখিনি, আৰু তাতকৈ ডাঙৰ কথা এতিয়াৰ যিটো পলিউশ্যন, পলিউশ্যনৰ কাৰণে আপোনাৰ স্কিন ডেমেজ হৈছে, সেইটো কাৰণে পিগমেণ্টেশ্যনৰ প্ৰব্লেম হৈছে। আৰু আপোনাৰ ছানৰ কাৰণে স্কিনত যিটো ডেমেজ হয় সেইটো কাৰণেও পিগমেণ্টেশ্যনৰ প্ৰব্লেম হয়। তো সেই সকলোবোৰৰে এটা চলিউশ্যন আৰু সেইটো হৈছে বাই বাই পিগমেণ্টেশ্যন, বাই ডার্মাটাচ। পিগমেণ্টেশ্যনৰ অলপ ইছ্যু হৈছে, আগতে নাছিলে এতিয়া অলপমান হ'ব ধৰিছে। আৰু লগতে আপোনালোকে গম পায় মোৰ অইলি স্কিন হয়, একনি প্ৰোন স্কিন, তো একনি দাগো আছে। তো সেইটো কাৰণে মই আজি ওৱান উইকৰ পৰা এইটো ক্ৰীম ইউজ কৰি আছোঁ আৰু আপোনালোকে বিলিভ কৰক বহুত ভাল ৰিজাল্ট পাইছোঁ মই। তো সেইটো কাৰণে ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ, যিসকলে মোক ভাল পায় আৰু সুধি থাকে যে বা পিগমেণ্টেশ্যনৰ কাৰণে কি কৰিলে ভাল হয়, তো তেওঁলোকৰ কাৰণেই এইটো হৈছে ক্ৰীমটো বাই বাই পিগমেণ্টেশ্যন। আপোনালোকে ইউজ কৰিব, একদম ভাল ৰিজাল্ট পাব। আৰু ইউজ কৰা প্ৰচিডিউৰটো একদম চিম্পল হয়। আপোনালোকৰ পেকেটটোত এনেকৈ এটা মানে পইণ্টেড এটা কাক থাকিব, সেইটো আপোনালোকে এনেকৈ ইয়াৰ লগত এটাচ কৰি এনেকৈ লগাই ল'ব ধুনীয়াকৈ। আৰু তাৰপিছত এটা পইণ্টেড থাকিব, যিটো পৰ্চনত আপোনালোকৰ হৈছে সেইডোখৰত লগাব পাৰিব, নহ'লে আপোনালোকৰ যদি গোটেই গালত আছে তেতিয়া মানে য'ত য'ত হৈছে এফেক্টেড এৰিয়াখিনি সেইখিনি ধুনীয়াকৈ লগাই দিব। আপোনালোকে এইটো চাওক, পুৰা জেল ফৰ্মত আছে, কোনো আপোনাৰ স্কিন টাইপ যে অইলি বা মানে ড্ৰাই তেনেকুৱা একো কেছ নাই, সকলো স্কিন টাইপে লগাব পাৰিব। যিটো এফেক্টেড এৰিয়া তাত পুৰা ধুনীয়াকৈ এনেকৈ লগাই লাহে লাহে মাছাজ কৰি দিব, লাহে লাহে কৰি দিব। আৰু এনেকৈ কৰি আপোনালোকে গোটেই ৰাতিটোৰ কাৰণে এৰি দিব। আৰু আপোনাৰ নন ষ্টিকি হয় আৰু ইমান ধুনীয়া স্মেলো হয়, তো আপোনালোকে প্ৰব্লেম নাপায়। লগাই দিয়াৰ লগে লগে স্কিনে এবজৰ্ব কৰি ল'ব, গোটেই ৰাতিটোৰ কাৰণে লগাই এৰি দিব। আপোনালোকে পাৰিলে দিনটোত দুবাৰকৈ ইউজ কৰক, এবাৰ ৰাতিপুৱা এবাৰ ৰাতি আপোনালোকক কৈছোঁৱেই, তেতিয়া ভাল ৰিজাল্ট পাব। আৰু আপোনালোকে এসপ্তাহ মানে মিনিমাম এসপ্তাহ, ছয় পৰা আঠ সপ্তাহ তেনেকৈ ইউজ কৰক, আপোনালোকে ভাল ৰিজাল্ট পাবই। মানে কৈছোঁ নহয় মই নিজে ৰিজাল্ট পাইছোঁ ওৱান উইকত, ভাবক। তো এইটো বহুত বেছিয়ে ভাল হয়। আৰু আপোনালোকৰ ডেছক্ৰিপশ্যনত মই ডিটেইলছ দি দিম, তাৰ পৰা আপোনালোকে ল'ব পাৰিব প্ৰডাক্টটো। তো এভৰিথিং মানে আপোনালোকক দিয়ে দিম, চব মানে আপোনালোকে আৰামছে ল'ব পাৰিব, কোনো প্ৰব্লেম নহয় আৰু ৰিয়েলি মানে ভাল। আৰু চব লগোৱাৰ লগে লগে স্কিনত এবজৰ্ব কৰি লৈছে। একচুৱেলি পিগমেণ্টেশ্যনৰ কাৰণে মই বহুত ক্ৰীম চিম এনেকৈ চাৰ্চ কৰি আছিলোঁ, কিন্তু এতিয়ালৈকে মই তেনেকুৱা ইমান ভাল ৰিজাল্ট পোৱা ক্ৰীম পোৱা নাছিলোঁ। তো ফাইনেলি এইটো আহি গ'ল যেতিয়া, এতিয়া আৰু মোৰ কোনো টেনশ্যন নাই পিগমেণ্টেশ্যনৰ। আৰু এইটো ক্ৰীম ইউজ কৰাৰ লগতে আপোনালোকে
পাৰিলে যিমান পাৰে পানী খাবচোন। যিমানে আপোনালোকে পানী খাব আপোনাৰ স্কিনটো সিমানেই ভাল হ'ব। স্কিনৰ যিবোৰ প্ৰব্লেম, পিগমেণ্টেশ্যন হওক, ডাৰ্ক চাৰ্কেলছ হওক, ফাইন লাইনছ, এভৰিথিং, সেইবোৰৰ কাৰণে পানী যিমানে খাব স্কিনটো সিমানেই ইউথফুল হ'ব। তো পাৰিলে যিমান পাৰে পানী খাবলৈ ট্ৰাই কৰিব। আৰু পৰাপক্ষত যেতিয়া ৰ'দত ওলাই যাব আপোনালোকে ছানক্ৰীম ইউজ কৰিব, ছানগ্লাছেছ ইউজ কৰিব। তো আপোনাৰ স্কিনটো যাতে অলপমান প্ৰটেক্টেড হৈ থাকে মানে, গম পাইছেনে? আৰু আপোনালোকে যোনে যোনে বাহিৰত যায় আহি পিনি যে এলাহ কৰি পিনি তেনেকৈ শুই কেতিয়াও নাথাকিব, কাৰণ আমাৰ বাহিৰত যিমান ধূলি বালি আছে চব স্কিনেটোতো এবজৰ্ভ কৰি লয় ন। তো ভালকৈ মুখখন ধুই মেলি আৰামছে ক্ৰীম লগাই শুই যাব আপোনালোকে। তো আপোনালোকে এলাহ নকৰিব। আৰু মেকআপ কৰিও তেনেকৈ, আপুনি কিছুমানে মেকআপ কৰি যেনেকৈ ৰাতিটো শুই থাকে সেনেকুৱা একো নকৰিব। আপোনালোকে যিমান পাৰে স্কিনটো ধুই মেলি ক্লিন কৰি ৰাখিব, পানী খাব। তো ইয়াৰ পৰা আপোনালোকে যিমান হ'লেও পিগমেণ্টেশ্যনৰ পৰা প্ৰটেকশ্যন পাবই আপোনালোকে। অ'কে, তো এইটো ক্ৰীম আপোনালোকে লগাব, মই এভৰিথিং ডিছক্ৰিপশ্যনত দিয়ে দিম। তো আপোনালোকে ইউজ কৰিব পাৰে। অ'কে, বাই বাই।